Hey guys, good morning and welcome back to Bhanima, Kalita YouTube channel. Guys, আজি মানে finally ভাবি আছে যে বহুত দিন বনা না কবার ভিডিও আমি ফার্স্টতে দিছিল যেতেন কি আমার আইফোন নাছিল তেতিয়া দিছিল মানে ভিডিও আইফোন বনা পছে দিবান ন হল এর কারণে বিশেষকে কিন্তু আইফোন তো আনছিল মই কবার ভিডিও বন ভাই কিন্তু হে কারণে গতিকে আজি ভিডিওটো মানে কোনটো কাৰণ ভিডিওটো হ'ব মই জনাই দিছো উজনৰ দুজনী গাভৰু মানে হে অল বদমাছ টাইপৰ গতিকে এই মানে মই ডাবল পাৰ্টত এই আছে অল অল বাকি ইগলা পিলপিলা পিলপিলা আৰু মই আৰু বাপা আছে বাপা আহি আছে ব্লগটো সারিক পা একদম ভাল ফাসনে লাষ্টক লাগি আৰু আমাৰ মানে ইমান দামি প্ৰজেক্ট নহয় জি কছ ঘৰৰ আৰু কেমেৰামেন তো তোৰ ভাল দেখৰি কেমেৰামেন দেখাবাছি চিনি পাই যাও আমাৰ লাগাই নাঙ্গে মু দহবা বাবু হাত কেনাই ভাল ভাল ইয়াতে মন নাই জি বাবু আকো গলিয়াই আৰু এইখিনি কোনটো পাৰ্ট আছিল আপোনালোকে চাগে ভিডিঅ'টোত গমেই পাইছে সেইখিনি পাৰ্ট মানে তাই শিকোঁতে বহুত টাইম গুচি গ'ল তাইৰ উল্টা উল্টা হৈ থাকে তথাপিতো যেনিবা লাষ্টত কিবাকে হৈছে গতিকে শ্বুটিঙৰ মাজৰ কিছু কিছু দৃশ্য আপোনালোকক আজি এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা চলাম চাই যাব সহজ যেন একেবাৰে নাছিল কাৰণ গমেই পাইছে গৰমৰ কথা আৰু ইফালে মই বাচ্চা পাৰ্টি লৈছোঁ আৰু এই বাচ্চা থাকিলেতো গমেই পায় কিমান কি কিবা কৰিব দিলে উল্টাকে কিবা এটা কৰে তথাপিতো যেনিবা ভিডিঅ'টো মুকলি কৰি আপোনালোকৰ সন্মুখলৈ মই পঠাই দিছোঁ গৰম যিটো ৰ'দ আপোনালোকে চাওকচোন কিমান কুলেটি হৈছে তাৰ মানে হাতক লৈ কিনে মোৰ গাইস আমি লোকেশন চেঞ্জ কৰি আছো বৰ্তমান এই আৰু এইটো আমাৰ কেনাই মজা পাঞ্জাব দিছো দে মদ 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 অকল পানীৰে যে কাম একেবাৰে নচলিল কাৰণ যিটোহে গৰম গতিকে আমি কল্ড ড্ৰিংকছ লৈ ল'লোঁ লগতে বিকাজী ভুজিয়া আমাৰ এইখিনি লাঞ্চ টাইম আছিলে তাৰমানে চবে এয়াই খালোঁ গৰম আৰু খাই কিনে বৰ্তমান চৰ্দি থাকিব পৰা নাই ৰাইচ গোটেইকেইটা পাগলা উঠি চিপছ চিপছ লৈ কথাটো হ'ল ইহঁতক এই বুলিয়ে সান্তনা দি আছিলোঁ যে কামখিনি কৰা হোৱাৰ পিছত আমি চবে চুইমিং পুলত গা ধুম গতিকে সেই আশাতে তাহাঁতে কামখিনি ধুনীয়াকৈ কৰিছেও গতিকে কথা দি কথা ৰাখিবই লাগিব গতিকে পানী ফুল হ'ব দিছিলোঁ অহাৰ লৈ লৈ গোটেই মহা একদম জঁপিয়াই পৰিছে একেবাৰে আৰু এই বাকী আছে তাই আৰু মই একেলগে ধুম তাৰমানে আহিলোঁ ওলাই ধুনীয়াকৈ গা পা আৰম্ভ হৈছে গা পা ধুই মেলি নেক্সট আমাৰ মানে এটা কাম আছিল কাৰ্যসূচী মানে এতিয়া গৈছোঁ ডিমুলৈকে আমাৰ ওচৰৰ মানুহখিনিয়ে চিনি পাব দূৰৰ মানুহখিনি চিনি নাপায় বাৰু আমাৰ ওচৰ কেইকিলোমিটাৰ হ'ব
7-8 kilometers jaba lagba ar ifale ase jamal ar ifale ase madar india gote ida 2-3 ta ulaiso ar to 3 ta ulaiso ahi kina tate han dukan ar kam ase dar mane gote bolok dekhai ase ki dukan kene dukan kiyo dukan mane like kya matsi gote kina all everything jana ase let's go amar logot আহিছিলোঁ ডিমুলৈকে আৰু আমাৰ ওচৰৰ মানুহখিনিয়ে ডিমু বুলি ক'লে চিনিয়ে পাব অফকৰ্ছ আৰু ইয়াতে আজি অপেনিং হ'ল সুৰশ্মি টেকনলজি নামৰ এখন বিপণী য'ত থাকিব টিভি ফ্ৰিজ মোবাইল অল এভৰিথিং আপোনালোকে ইয়াতে পাই যাব আহি গ'লোঁ দোকানত কৈ আছিলোঁ গা পা ধুই মেলি আহি গৈছোঁ দাদা নমস্কাৰ আৰু মানে ডিমুত আহিম বুলি কৈছোঁ আমাৰ ওচৰৰে মই কৈছোঁ আমাৰ ওচৰৰ মানুহখিনি মানে গম পাব ডিমু কি মানে কোনখিনি ঠাই বেছি দূৰৰ মানুহেতো গম নাপায় ডিমু কি তো কি কি পোৱা যায় দোকানখনত মোৰ তাতে গোটেইখিনি আপোনাৰ ইলেক্ট্ৰনিক্স প্ৰডাক্ট পায় স্পেচিয়েলি ফ্ৰিজ টিভি এচি ৱাশ্বিং মেচিন কুলাৰ মোবাইল গোটেই ব্ৰেণ্ড ৰিয়েলমি ৰেডমি এম আই চেমচাং ভিভো অপ' ওৱান প্লাছ আইফোন গোটেইখিনি প্ৰডাক্ট মোৰ অনলাইন দামত এভেইলেবল পাব কমতো পোৱা যায় অনলাইনতে কমতো পাব দাম এইবিলাক 21,000 হ'ব ডিস্কাউণ্ট 19,000 আহি যাব 18,000 আহিব আৰু ডিস্কাউণ্ট এক্সট্ৰা ডিস্কাউণ্ট হ'ব এইটো ভাল লাগে লাইনটো চাব এইটো এটা এইটো চবতকে কম মানে প্ৰাইচ কম সব দামত আহি যাব ন এইটো আহি যাব তো গাইজ আমি খুব ধুনীয়াকে আহি পাই গেলো ঘৰ ৰুমটো সোমাইছে তাৰ মানে চাবাৰ উপায় নাই নতুন আপোনালোককো পুনৰ লগ পাম আজি ভিডিঅ'টো কেনেকুৱা পালে প্ৰথমতে জনাব যদি ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ লগ পাম নেক্সট এটা ব্লগত দেন বাই বাই